Hello viewers, thank you for joining here. আজি 19 আগষ্ট 2024 আৰু আজি সোমবার আৰু আজি অসম টেট উঠিন পাৰ্টী সকলো ভাল পৰা ডিডব্লিউ ভিজিট কাৰ্যসূচী এটা হাতত লোৱা হৈছিলে যিহেতু চৰকাৰৰ ফালৰ পৰা বা ডিডব্লিউ কৰ্তৃপক্ষৰ ফালৰ পৰা ডকুমেণ্টছ ভেৰিফিকেশ্যন সম্পৰ্কে বা এলপিইউপিৰ মেৰিট লিষ্ট সম্পৰ্কে কোনো ধৰণৰ আপডেট আজি আত্মা পাৰ হৈ যোৱাৰ পিছতো প্ৰকাশ কৰা হোৱা নাই টিভি ইণ্টাৰভিউ বা কেণ্ডিডেটসকলে যেতিয়া ইএম বা চিএমক লগ কৰে তেতিয়া তেওঁলোকে যথেষ্টখিনি আচলতে আশা দিছিলে সকলোকে খুব কম সময়ৰ ভিতৰতে গোটেইখিনি কাম কমপ্লিট কৰাব কিন্তু এই পৰ্যন্ত যিহেতু কোনো ধৰণৰ ইনিচিয়েটিভ হাতত লোৱা হোৱা নাই মেৰিট লিষ্ট সম্পৰ্কে বা ডকুমেণ্টছ ভেৰিফিকেশ্যন সম্পৰ্কে সেইখিনি উদ্দেশ্য আগত লৈ পেলাই সকলো সমাধানৰ আচলতে সূত্ৰ বিচাৰি পেলাই আজি সদৌ অসম টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে ডি ডব্লিউ ভিজিট কৰিলে আৰু মই ব্যক্তিগতভাৱে আজি ডি ডব্লিউ ভিজিটত থাকিব নোৱাৰিলোঁ যদিও মোৰ আচলতে টেট পাঁচ চাৰিজন বন্ধু আমাৰ ইনস্পিৰেশ্যন এছামেছ চেনেলটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আচলতে টীম ৱৰ্ক বুলি ক'ব পাৰি তেওঁলোক গ'ল যিহেতু আমাৰ এই চেনেলটোৰ টীম যিহেতু তেওঁলোকে আজি যাই পেলাই আচলতে এনেকুৱা কি কি কথা গম পালে আচলতে ডি ডব্লিউত গৈ পেলাই এনেকুৱা কি কি আচলতে ডি ডব্লিউত আজি আলোচনা কৰা হ'ল কি কি কথা ডি ডব্লিউত গৈ কেনেকুৱা পজিটিভ ৰেছপঞ্চ পালে নে নিগেটিভ ৰেছপঞ্চ পালে গোটেইখিনি কথা বিৱৰি আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ লগতে পৰ্টেল ৰি অ'পেন বা আপোনাৰ এডভাৰ্টাইজমেণ্ট মাৰ্চ হোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি উৰা বাতৰি বিয়পিছে এই ক্ষেত্ৰত আচলতে ডি ডব্লিউ কৰ্তৃপক্ষৰ ফালৰ পৰা কথাখিনিৰ ক্ষেত্ৰত কি ক'লে আৰু লগতে আজিৰ ভিজিটটোৰ ক্ষেত্ৰত ডি ডব্লিউৰ ফালৰ পৰা আচলতে কি কোৱা হৈছে গোটেইখিনি কথা এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি আমি ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ চ' পোনপ্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ মোক ইমান বেছি মৰম দিয়াৰ কাৰণে মোৰ চেনেলটোক আৰু লগতে আজি যি ডি ডব্লিউ ভিজিট কাৰ্যসূচী আছিলে আচলতে ডি ডব্লিউ ভিজিট কাৰ্যসূচীৰ ক্ষেত্ৰত আজি আচলতে অসম চৰকাৰৰ যি চোৰাংচোৱা সংস্থা আছে চোৰাংচোৱা সংস্থাই আচলতে খুব আগতীয়াকৈ গম পাইছিলে আগতীয়াকৈ গম পোৱাৰ ফলত আচলতে প্ৰশাসনৰ ফালৰ পৰা নিৰাপত্তাৰক্ষী আচলতে যথেষ্টখিনি আজি নিয়োগ কৰা হৈছিলে সেইটো এটা প্ৰথমতে আমি নিগেটিভ ৰেছপঞ্চ বুলি ক'ব লাগিব গোটেই সদৌ অসম যি টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে সদৌ অসম টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে আচলতে এইটো এটা যথেষ্ট নিগেটিভ ইম্পেক্ট পৰিছে পোনপ্ৰথমে যথেষ্টখিনি যিহেতু আচলতে নিৰাপত্তাৰক্ষী আজি তাত উপস্থিত আছিলে এই ক্ষেত্ৰত আচলতে কেণ্ডিডেটসকলে মানসিকভাৱে যথেষ্ট আজি আচলতে হতাশ হৈছে পোনপ্ৰথমে তাৰপিছত আহিছোঁ আজিৰ যিটো প্ৰসংগ ডি ডব্লিউ ভিজিটৰ মেৰিট লিষ্ট বা ডকুমেণ্টছ ভেৰিফিকেশ্যন সম্পৰ্কে এপইণ্টমেণ্টৰ সম্পৰ্কে যিটো প্ৰসংগ বা ডকুমেণ্টছ আপোনাৰ এডভাৰ্টাইজমেণ্ট মাৰ্চ হোৱাৰ সম্পৰ্কে আচলতে কিছু কিছু প্ৰাৰ্থীয়ে আচলতে ডি ডব্লিউত ভিজিট কৰি পেলাই অৱশেষত তেওঁলোকে কথা পতাৰ চান্স পালে ডাইৰেক্টৰৰ লগত কথা পতাৰ চান্স পালে আৰু আচলতে তেওঁলোকে যথেষ্টখিনি খুব বেয়া পাইছে বুলি কৈছিল মানে যিমানখিনি জানিব পাৰিছোঁ তেওঁলোকে বেয়া পাইছে কিন্তু কেণ্ডিডেটসকলৰ ফালৰ পৰা চাবলৈ গ'লে বা আমাৰ ব্যক্তিগত ফালৰ পৰা চাবলৈ গ'লে সকলোৰে আচলতে নিজৰ নিজৰ উদ্দেশ্য জড়িত হৈ আছে সকলোৱে যিহেতু ইমান সময় নষ্ট কৰিলে কিন্তু তাৰ ক্ষেত্ৰত আচলতে তেওঁলোকে কি যুক্তিত বেয়া পাইছে সেইখিনি কথা আচলতে খুব ৰহস্যৰ অৱৰ্তত সোমাই পৰিছে তো যিয়ে নহওক বাৰু কিন্তু তেওঁলোকে এটা কথা আমাক যিমানখিনি জানিব পাৰিছোঁ এইটো কথা জনাইছে যে যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই 10 মে 2025 আচলতে এপইণ্টমেণ্ট দিম বুলি কৈছে এল পি আৰু ইউ পিৰ যিখিনি শিক্ষক সেই শিক্ষকক 10 মে 2025 যিহেতু তেওঁ দিছে কথা দিছে যে এপইণ্টমেণ্ট প্ৰদান কৰিব গতিকে সেইখিনি সময়লৈকে সকলো কেণ্ডিডেটে আচলতে অপেক্ষা কৰিব লাগিব এইখিনি কথা আজি জানিব পৰা গৈছে ডি ডব্লিউ ভিজিটৰ ফালৰ পৰা আৰু লগতে ডকুমেণ্টছ ভেৰিফিকেশ্যন বা মেৰিট লিষ্ট সম্পৰ্কেও তেওঁলোকে এইটো জনাইছে যে খুব কম সময়ৰ ভিতৰতে ডকুমেণ্টছ ভেৰিফিকেশ্যন বা মেৰিট লিষ্ট তেওঁলোকে পাব্লিছ কৰিব আচলতে সেই একেখিনি কথাই পুনৰবাৰ লাষ্ট ডি ডব্লিউ ভিজিটত মই যেতিয়া আছিলোঁ সেইখিনি কথাই আমি শুনিব পাৰিছিলোঁ লাষ্ট ডি ডব্লিউ ভিজিটত আচলতে তেওঁলোকে কথা পাতিব বিচৰা নাছিল অৱশেষত যথেষ্টখিনি ৰিকুৱেষ্ট পোৱাৰ পিছত ডাইৰেক্টৰৰ লগত কথা পতা গৈছিল ঠিক তেনেদৰে এইবাৰো যদিও মই ব্যক্তিগতভাৱে উপস্থিত থাকিব নোৱাৰিলোঁ কিন্তু যিহেতু মোৰ টীমটো আছিলে গতিকে এইবাৰৰ ক্ষেত্ৰতো কথাটো একেই হৈছে নিৰাপত্তাৰক্ষী আচলতে এইবাৰ যথেষ্টখিনি নিয়োগ আছিলে এডভান্স নিয়োগ কৰি ৰখা হৈছিলে লগতে যিখিনি কথা জানিব পাৰিছোঁ তেওঁলোকে খং কৰিছে এইবাৰ ইমানখিনি কেণ্ডিডেটছ আচলতে আজি ডি ডব্লিউ ভিজিট কৰাৰ কাৰণে তেওঁলোকে খং কৰিছে লগতে তেওঁলোকে আচলতে নিবিচাৰে প্ৰটেষ্ট হাতত লোৱা এনেকৈ মানুহ গোট খোৱাটো তেওঁলোকে নিবিচাৰে এইখিনি কথাও তেওঁলোকে জনাইছে আৰু লগতে তেওঁলোকে এইটো কথাও জনাইছে যে আচলতে তোমালোকে ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই যিখিনি কাম আছে তোমালোকৰ গোটেইখিনি কাম খুব আচলতে যিখিনি সময়সীমা বান্ধি দিছোঁ সেই সময়সীমাৰ ভিতৰতে আচলতে কমপ্লিট হ'ব এইখিনি কথা তেওঁলোকে জনাইছে
কিন্তু এই ক্ষেত্ৰত আচলতে কেণ্ডিডেটসকলৰ মেণ্টেল কণ্ডিশ্যনখিনি তেওঁলোকে আচলতে এবাৰ ভাবিব লাগিছিল। আচলতে তেওঁলোকক ডাইৰেক্ট আমি দোষটো চাপি দিয়াৰ প্ৰয়োজন নাই, কিন্তু এই ক্ষেত্ৰত মই যিহেতু ব্যক্তিগতভাৱে এটা ইনিচিয়েটিভ হাতত লৈছিলোঁ চি এম ভিজিটৰ ক্ষেত্ৰত, মই আপোনালোকক মোৰ প্ৰিভিয়াছ যিটো ভিডিঅ' সেই প্ৰিভিয়াছ ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে আমি নেক্সট আমাৰ যিটো প্লেন থাকিব ইনস্পাইৰেশ্যন আছামিজ টীমৰ ফালৰ পৰা, সেইটো প্লেন হ'ব আপোনাৰ সদৌ অসম টেট উত্তীৰ্ণ যিখিনি প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীসকলৰ আচলতে স্বাৰ্থ সিদ্ধিৰ অৰ্থত মই ব্যক্তিগতভাৱে চি এম ছাৰৰ সৈতে এটা এপইণ্টমেণ্ট লোৱাৰ চেষ্টা কৰি আছোঁ। কিন্তু বৰ্তমানলৈকে মই একেবাৰে এপইণ্টমেণ্ট ল'ব পৰা নাই, সেইটো এটা খুব আচলতে দুৰ্ভাগ্যৰ কথা, এপইণ্টমেণ্ট এতিয়ালৈকে কনফাৰ্ম কৰিব পৰা নাই। যেতিয়া এপইণ্টমেণ্ট কনফাৰ্ম হ'ব তেতিয়া নিশ্চয় চি এম ছাৰৰ সৈতে মই যদিহে কথা পাতিবৰ সুবিধা পাওঁ নিশ্চয় এইখিনি কথা খুব বিৱৰি তেওঁলোকক ডিছকাছ কৰিম। সকলোৰে যি মনৰ আচলতে কনফিউজন, সকলোৰে আচলতে যি বেদনা, গোটেইখিনি কথা তেওঁক বিৱৰি জনোৱাৰ চেষ্টা কৰিম। লগতে আজি ডি ডাব্লিউ ভিজিটৰ ক্ষেত্ৰত এটা কথা উত্থাপন কৰা হৈছিলে যে আচলতে যি এটা উৰা বাতৰি বিয়পি পৰিছে যে নতুনকৈ এডভাৰ্টাইজমেণ্ট আহিলে আপোনাৰ পৰ্টেলটো ৰিঅ'পেন হৈ পেলাই আচলতে এডভাৰ্টাইজমেণ্টখন মাৰ্চ হ'ব, এইখিনি কথা কিমান দূৰ সত্য? এইখিনি কথাৰ ওপৰত আচলতে ডি ডাব্লিউ কৰ্তৃপক্ষৰ ফালৰ পৰা তেওঁলোকে আজি ষ্টেটমেণ্ট দাঙি ধৰিছে যে কোনো ধৰণৰ এনেকুৱা উৰা বাতৰিত আপোনালোকে ভুল নাযাব। তেওঁলোকে এইটো কথা জানিব দিছে যে যি আপোনাৰ এইখন যি এডভাৰ্টাইজমেণ্ট, এই এডভাৰ্টাইজমেণ্টখন আচলতে কামখিনি যথেষ্টখিনি আগবাঢ়িছে যদিও আমাৰ এপইণ্টমেণ্ট যি আছে এপইণ্টমেণ্ট 2025 চনৰ 10 মে তাৰিখে হ'ব, গতিকে ইয়াৰ ক্ষেত্ৰত নতুনকৈ আৰু কোনো ধৰণৰ বিজ্ঞাপন মাৰ্চ হোৱাৰ প্ৰশ্নই আহি নপৰে এইবুলি কৈছে। আৰু লগতে তেওঁলোকে এইটোও জনাইছে যে নেক্সট টাইম যদিহে এনেকুৱা ধৰণৰ বৃহৎ কাৰ্যসূচী ধৰি লওক হাতত লোৱা হয় ডি ডাব্লিউ ভিজিটৰ ক্ষেত্ৰত, যথেষ্টখিনি কেণ্ডিডেটছ গেডাৰিং হোৱা হয়, তেতিয়াহ'লে তেওঁলোকে এইটোও ভাবুকি দিছে যে তেওঁলোকে হয়তো আইনৰ সহায় ল'ব পাৰে, এনেকুৱা ধৰণৰ ভাবুকি দিয়াও আমি জানিব পাৰিছোঁ। তো যিয়ে নহওক আজি আচলতে ডি ডাব্লিউ ভিজিটৰ যি কাৰ্যসূচী এই কাৰ্যসূচী আচলতে সফল হোৱা বুলি মই ব্যক্তিগতভাৱে একেবাৰে নাভাবোঁ। ইয়াৰ আঁৰত আচলতে মূল কথাটো হৈছে জি এম চি এম ছাৰে আচলতে যিটো ষ্টেটমেণ্ট দিছিল, আচলতে আজি এই ডি ডাব্লিউ ভিজিটৰ ফালৰ পৰা এটা কথা গম পোৱা যায় যে সেই ষ্টেটমেণ্ট বৰ্তমানলৈকে আচলতে ডি ডাব্লিউ কৰ্তৃপক্ষৰ ফালৰ পৰাও সেইটো ষ্টেটমেণ্টে তেওঁলোকে ধৰি ৰাখিছে। আৰু তেওঁৰ আচলতে যিটো এইম আচলতে 10 মে তাৰিখে এপইণ্টমেণ্ট প্ৰদান কৰা, আচলতে ডি ডাব্লিউৰ ফালৰ পৰাও সেইখিনি আচলতে তথ্য বা সেইখিনি কথা হাতত লৈ পেলাই সেইখিনি সময়ৰ লগত সংগতি ৰাখি পেলাইহে ডকুমেণ্টছ ভেৰিফিকেশ্যন বা মেৰিট লিষ্ট সম্পৰ্কে তেওঁলোকে আচলতে কেতিয়া পাব্লিছ কৰিব সেইখিনি তেওঁলোকে এটা সময়সীমা বান্ধিছে বুলি মোৰ এটা অনুমান হৈছে। তো যিয়ে নহওক ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে যথেষ্টখিনি বনাই আহিছোঁ বহুদিনৰ পৰাই। আশা কৰিছোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ মোক উৎসাহিত প্ৰদান কৰিব, আৰু লগতে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব, যাতে আপোনাৰ দৰে এনেকুৱা ধৰণৰ কণ্টেণ্ট ভালপোৱা সকলোৰে মাজত এই ভিডিঅ'টো বিয়পি পৰে। ধন্যবাদ জনাইছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ কাৰণে।